আজি বিগত কেইটামান মাহ ধৰি স্কুলীয়া ছাত্ৰ ছাত্ৰী বা কলেজৰ ছাত্ৰ ছাত্ৰী বা বিশ্ববিদ্যালয় যিমানেই ছাত্ৰ ছাত্ৰী নাথাকক কেলে গোটেই বিশ্বজুৰি এই গোটেইবোৰ ছাত্ৰ ছাত্ৰীৰে পঢ়া শুনাত সাংঘাতিক ক্ষতি হৈছে আৰু ইয়াৰ কাৰণটো হৈছে স্কুল কলেজ সকলো শিক্ষানুষ্ঠান বন্ধ। আৰু এই বন্ধ এইকাৰণে হৈছে যে কৰোণাৰ সন্ত্ৰাস বা কোভিড-19ৰ যিটো সন্ত্ৰাস যিটো ৰূপ লৈছে বৰ্তমান লকডাউনৰ পৰিস্থিতি হওক বা যেনেকুৱাই নহওক কেলে এই অৱস্থাটোৰ ওপৰত ভিত্তি কৰি এতিয়া ল'ৰা ছোৱালীবোৰৰ ভৱিষ্যতটো অকণমান শংকাত আহি পৰিছে। আৰু ইয়াৰ কাৰণে নতুন এটা খবৰ আজি তোমালোকক মই এই ভিডিঅ'টোত ক'বলৈ গৈ আছোঁ। আৰু খবৰটো মই পালোঁ দৈনিক এখন আমাৰ অসমীয়া বাতৰি কাকতত। আৰু এই বাতৰি কাকতখনৰ মতে গোটেই বিশ্বজুৰি প্ৰায় 150 কোটি ছাত্ৰ ছাত্ৰীৰ ক্ষতি হৈ আহিছে স্কুল কলেজ নোখোলাৰ বিনিময়তে। আৰু গোটেই বিশ্বৰ কথা মই বাদেই দিওঁ, যদি মই ভাৰতৰ কথা কওঁ তেনেহ'লে গোটেই ভাৰতবৰ্ষত প্ৰায় 33 কোটি ছাত্ৰ ছাত্ৰী বৰ্তমান এই অৱস্থাত পৰি আছে, শিক্ষাৰ ক্ষেত্ৰত সাংঘাতিক ক্ষতি হৈ আছে। আৰু এই পৰিপ্ৰেক্ষিতত মানৱ সম্পদ মন্ত্ৰালয় বা হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট যিটো মিনিষ্ট্ৰী আছে ইয়াৰ তৰফৰ পৰা নতুন এটা খবৰ আহিছে স্কুল কলেজ খোলাৰ ক্ষেত্ৰত। আৰু এই খবৰটো কি তাকে তোমালোকক দেখুৱাব লৈছোঁ। প্ৰথমতে মই দেখুৱাই লওঁ তোমালোকক এই বাতৰি কাকতখনৰ ক্লিপিংটো, তাৰপিছত দুআষাৰ মই কৈছোঁ। এইখনেই হৈছে যোৱাকালি দৈনিক জন্মভূমি নামৰ অসমীয়া বাতৰি কাকতখন। আৰু এই বাতৰি কাকতখনৰ তলতে ফাৰ্ষ্ট পেজতে মূল কথাটো উল্লেখ আছে, তোমালোকক অকণমান মই ডাঙৰ কৰি দেখুৱাওঁ। ইয়াত চোৱা লিখা আছে, কৰোণা ভাইৰাছৰ সংক্ৰমণ আৰু ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ বলবৎ কৰা লকডাউনৰ ফলত বিশ্বৰ প্ৰায় 150 কোটি শিশু এতিয়া ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে। আৰু ইয়াৰ পিছতে মূল কথা এটা আছে চোৱা, ফ্ৰান্স, আমেৰিকা আৰু ব্ৰিটেইনকে ধৰি কেইবাখনো দেশে যিকোনো পৰিস্থিতিতে স্কুল খোলাত গুৰুত্ব আৰোপ কৰিছে। ইয়াৰ পিছৰখিনি আছে বেলেগ এটি পৃষ্ঠাত, মই তাকো দেখুৱাইছোঁ তোমালোকক। এয়া চোৱা, ইয়াত লিখা আছে যে ছাত্ৰ ছাত্ৰীসকলে এই ক্ষতিপূৰণৰ বাবে এতিয়া তেওঁলোকৰ পঢ়া শুনাত অধিক সময় দিব লাগিব, পাঠ্যক্ৰম নতুনকৈ প্ৰস্তুত কৰিব লাগিব আৰু শিক্ষকসকলৰ পঢ়োৱাৰ পদ্ধতি উন্নত কৰিব লাগিব। ইফালে ভাৰতত মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে ৰাজ্য তথা কেন্দ্ৰীয় শাসিত অঞ্চলৰ শিক্ষা সচিবসকললৈ লিখা এখনি পত্ৰত স্কুল খোলাৰ সম্পৰ্কত অভিভাৱকসকলৰ মতামত গ্ৰহণ কৰিবলৈ জনাইছে। অভিভাৱকসকলে কেতিয়াৰ পৰা স্কুল খোলাটো বিচাৰে সেই সম্পৰ্কে তেওঁলোকৰ মতামত সংগ্ৰহ কৰিবলৈ পত্ৰখনত কোৱা হৈছে। তে তোমালোকে গম পালা যে মানৱ সম্পদ মন্ত্ৰালয়ে এইটো এটা সিদ্ধান্ত লৈছে যে সকলো অভিভাৱকৰ যিমানবোৰ ছাত্ৰ ছাত্ৰী আছে সকলোৰে অভিভাৱকৰ মতামত ল'ব স্কুল কলেজ বা এনেকুৱা ধৰণৰ শিক্ষানুষ্ঠান খোলাৰ কাৰণে। এতিয়া প্ৰশ্নটো আহিছে যে এই সিদ্ধান্তবোৰ বা এই মতামতবোৰ তেওঁলোকে কেনেকৈ ল'ব, হয়তো মোবাইলৰ জৰিয়তে মেছেজৰ জৰিয়তেও ল'ব পাৰে। গতিকে এই গোটেইখিনি দায়িত্ব দিব শিক্ষা সচিবসকলক, শিক্ষা বিষয়ক। আৰু ইয়াৰ ওপৰত হয়তো খুব সোনকালে নতুন এখন জাননী আহিব পাৰে আৰু জাননী অহাৰ লগে লগে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে যিখিনি অভিভাৱক আছে এই গোটেইবোৰৰে দায়িত্ব এটাই হ'ব যে আমি সিদ্ধান্তবোৰ দিব লাগে, জনাব লাগে শিক্ষা সচিবক যে স্কুল কলেজ কেতিয়া খুলিব। আৰু মেজৰিটি যদি খোলাৰ পৰিপ্ৰেক্ষিততে থাকে তেনেহ'লে খুব সোনকালে স্কুল কলেজ আদিবোৰ খুলিব। আৰু যদি মেজৰিটিয়ে বিচাৰে যে স্কুল কলেজ বৰ্তমান খুলিব নালাগে তেনেহ'লে হয়তো আকৌ পিছুৱাই যাব পাৰে। গতিকে কি হয় মই জনাই থাকিম, লাগি থাকিব এনেদৰে মোৰ ভিডিঅ'সমূহত। ভৱিষ্যতে নতুন এটি ইনফৰ্মেশ্যন লৈ খুব সোনকালে তোমালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে মোক বিদায় দিয়া, ধন্যবাদ।